ইউটিউবৰ বাপেক আহি গ'ল এনেকৈ এটা মই ভিডিঅ' বনাইছিলোঁ যিটো ইউটিউবৰ পৰিৱৰ্তে আপোনালোকে ব্যৱহাৰ কৰি কোনো মানে ইউটিউবৰ নিচিনা টাফ নিয়ম নথকাকৈ আপোনালোকে তাৰ পৰা মানি আৰ্নিং কৰিব পাৰে সেই তাৰ নামেই হৈছে ডেইলি মোশ্যন আৰু ডেইলি মোশ্যনত কেনেকৈ আপোনালোকে একাউণ্ট খুলিব কেনেকৈ ভিডিঅ' আপলোড কৰিব কেনেকৈ ভিডিঅ' টাইটেল লিখিব বহু কথাই মই আপোনালোকক শিকাম এইটো ভিডিঅ'ত কাৰণ মই আগৰ ভিডিঅ' গিটাত আপোনালোকক ইমান পুংখানুপুংখভাৱে মই শিকাব পৰা নাছিলো কিন্তু মোটামুটি এটা আইডিয়া দিছিলো যে ইউটিউবৰ তুলনাত ডেইলি মোশ্যনত যদি আপুনি কাম কৰে বহুত বেছি টকা পাব আৰু ইউটিউবৰ তুলনাত ইউটিউবত যদি আপোনাক 1000 সাবস্ক্ৰাইবাৰ লাগে 4000 ঘণ্টা ওয়াচ টাইম লাগে লাষ্ট 360 ডেজৰ ভিতৰত কিন্তু ডেইলি মোশ্যনত লাগে অকল 1000 ভিউজ লাগে টোটেল আপোনাৰ চেনেলটোত গম পাইছেনে আপুনি যদি 100টা ভিডিঅ' দি থৈছে তাত যদি আমুকত বোলে 20টা আহিলে তামুকত 7টা আহিলে এনেকৈ প্লাস কৰি কৰি যদি 1000 জন মানুহ হৈ যায় ভিউজ হৈ যায় আপোনাৰ চেনেল মনিটাইজ হ'ব আৰু আপোনাৰ সেই ভিডিঅ'বোৰ যদি মানুহে চাই খুব কম সময়ৰ ভিতৰত আপুনি হাজাৰ হাজাৰ টকা ইনকাম কৰিব পাৰিব কাৰণ আগৰ ভিডিঅ'টো যদি আপোনালোকে চাই আছিল আপোনালোকে গম পায় আৰু বহুতে গম এতিয়া মানে পাইছে মই ভিডিঅ'টো বনাই দিয়াৰ পিছত কিন্তু একাউণ্টটো খুলিবলৈ প্ৰবলেম হৈছে কাৰোবালে ভেৰিফিকেশ্যন কোড গৈছে মেলৰ কোডটো দিব পৰা নাই হা এই সকলোখিনি সমস্যা সমাধান কৰি মই এই ভিডিঅ'টো বনাইছো আৰু আপোনালোকে মই দিয়া টেলিগ্ৰাম চেনেলটোত আহি ওপৰত লিংক দিয়া আছে ডেসক্ৰিপশনত লিংক দিয়া আছে আপোনালোকে ডেসক্ৰিপশনৰ লিংকত ক্লিক কৰি গৈ জয়েন হৈ থাকক মোৰ এই টেলিগ্ৰাম চেনেলটোত তাত বহুত এনেকুৱা ধৰণৰ আপডেট দি থাকো কাৰণ এটা ভিডিঅ' বনাবলৈ যথেষ্ট সময় দৰকাৰ হয় কিন্তু তাত মই আনফৰ্মেলি আপোনালোকক ভয়েস মেছেজেৰেও হেল্প কৰিবলৈ যত্ন কৰো গতিকে ডেসক্ৰিপশনত দিয়া টেলিগ্ৰাম লিংকটোত আপোনালোকে জয়েন হৈ থাকক আৰু জয়েন হৈ এই সুবিধাখিনি আদায় কৰক এতিয়া আপোনালোকক লৈ যাওক কম্পিউটাৰ স্ক্ৰীনলৈ আৰু যিসকলে মোবাইলৰ পৰা কৰিব আপোনালোকে গুগল ক্ৰম ব্যৱহাৰ কৰি ডেস্কটপ মোড কৰি ল'ব মই কম্পিউটাৰৰ পৰা দেখাইছো সেই ডেস্কটপ ভাৰ্চনৰ পৰা আপোনালোকে ডেস্কটপ মোড কৰি লৈ ডেস্কটপ বুলি যেটো মোবাইলত থাকে গুগল ক্ৰমত হেতু ক্লিক কৰি আপুনি তাৰ পৰা কৰিব পাৰিব আৰু এটা কথা একিনতে কৈ থও বহুতে হুদি আছিল আৰু এজনে বহুত নহয় এজনে দুজনে হুদিছিল যে মোবাইলৰ এপ্লিকেশন নাই নেকি মোবাইলৰ প্লে ষ্টৰত চোন আছে ডেইলি মোশ্যন বুলি হয় আছে সেই এপ্লিকেশনটোৱে বহুত মানে সেই এপ্লিকেশনটোৰ কামখিনি বহুত ফলপ্ৰসূ বৰ্তমান সময়লৈকে হোৱা নাই কাৰণ এই প্লেটফৰ্মটো যথেষ্ট নতুন ভাৰতত আহিছে যদিও অসমতো টোটেলি প্ৰৱেশ হোৱাই নাই আৰু ইয়াত যেতিয়া প্ৰৱেশ হ'ব আমাৰ ৰাইজে কাম কৰিব আমাৰ সকলোৰে প্ৰফিট হ'ব কাৰণ তাত লাভালাভ বেছি আৰু ইউটিউবত যেনেকৈ মনিটাইজ কৰিবৰ কাৰণে বহুত টাফ হৈ পৰিছে টান হৈ পৰিছে আৰু ডেইলি মোশ্যনত তেনেকুৱা টান নহয় খুব ইজি গতিকে আহক দেৰি নকৰো আপোনালোকক এটা এটাকৈ মই শিকাই যাওঁ মোৰ ডেসক্ৰিপশনত এটা লিংক আছে ডেইলি মোশ্যন বুলি ডেইলি মোশ্যন এটা লিংক দিছো সেই লিংকটোত যদি আপুনি ক্লিক কৰি দিয়ে আপুনি আপোনাক লৈ আহিব এনেকুৱা এখন চাৰ্টলে মই দেখাই দিছো সক এই চাৰ্টখনলৈ লৈ আহিব দেখিলে নে ইয়ালে লৈ আহিব এনেকুৱা এটা ভিডিঅ'লে আপোনাক লৈ আহিব ভিডিঅ'টো প্লে হ'ব লগে লগে আপোনালোকে প্লে হ'বলৈ দিয়ক অকনমান সময় ইয়াত হোৱাৰ পিছত আপোনালোকে ডেইলি মোশ্যনত কেনেকৈ কাম কৰিব কেনেকৈ আপুনি একাউণ্ট খুলিব কেনেকৈ ভিডিঅ' আপলোড কৰিব কেনেকৈ এসইও কৰিব এই সকলোখিনি কথা মই আপোনালোকক দেখাইছো ইয়ালে লৈ আহিব ইয়ালে লৈ অহাৰ পিছত এয়া সক ৰাইট সাইডে সাইন আপ বটন আছে এই সাইন আপ বটনটোত আপুনি ক্লিক কৰিব অৰ্থাৎ আপোনাৰ ডেইলি মোশ্যনত আপোনাৰ একাউণ্ট নাই আৰু একাউণ্ট নথকাৰ কাৰণে যিসকলে নাই তেওঁলোকে ইয়াত জক সাইন আপ কৰক হা সাইন আপ কৰক ইয়াত দেখিলে আপোনাৰ ডেট অফ বাৰ্থ হৈছে আপোনাৰ মাহটো কি ধৰি ললো জন্মৰ মাহটো জানুৱাৰী আৰু 1 তাৰিখৰ দিনা জন্ম হৈছে আৰু ধৰি ললো আমাৰ এনে আৰু এটা আনুমানিক বাৰ্থডে এটা মই দি দিছো আনুমানিক বাৰ্থডে এটা দিছো 1999 বুলি হল জেন্ডাৰ সিলেক্ট কৰক মেল কৰি দিলো সাপোজ ইমেল আইডি দিয়ক ইমেল আইডি এটা মই দি দিছো ইমেল আইডি এটা মই দি দিছো আৰু ইয়াত এটা পাসওয়ার্ড দিব লাগে হল পাসওয়ার্ডটো হ'ব লাগিব আপোনাৰ আখৰ থাকিব লাগিব নাম্বাৰ থাকিব লাগিব আৰু আপাৰ এন্ড লোৱাৰ হেৰিয়াৰ কি কয় এই ধৰক @ এনেকুৱা ধৰণৰ এটা বস্তু থাকিব লাগিব মই এতিয়া দি দিছো
মই দি দিলোঁ এতিয়া সাইন আপ কৰিম গম পালেনে সাইন আপ কৰিম এয়া মই সাইন আপ কৰিছোঁ ইয়েছ মোৰ একাউণ্ট অলৰেডি ৰেজিষ্টাৰ হৈ গ'ল এয়া চাওক মোৰ চাইডে চাওক মই দেখাইছোঁ মাই প্ৰফাইল আপুনি মাই প্ৰফাইলত যাওক মাই প্ৰফাইলত গৈ আপুনি ইয়াত আপোনাৰ আহি গ'ল গম পালে দেখিলেনে মই যিটো মেইল আইডি দিছিলোঁ তাৰ নামতে খোল খাই গৈছে আপুনি চেঞ্জো কৰিব পাৰিব ইয়াৰ পৰা আপুনি কি নাম দিব কি নিদিব তাৰপিছত এতিয়া ভেৰিফাই ইয়ৰ মেইল ইন 8 days to keep using daily profile আপোনাক সেই যে মেইলটো মই যিটো মেইল দিছোঁ তাত এটা কোড পঠাব আৰু সেই কোডটো ইয়াত ভৰাব লাগিব সেই কোডটো আপুনি উলিয়াই ল'ব ক'ৰ পৰা উলিয়াব গম পাইছেনে আপোনাৰ যিটো মেইল বক্সৰ পৰা উলিয়াব এতিয়া মেইল বক্সটো মই ইয়াত লগ ইন কৰি লওঁ মেইলটো যিটো মেইল আইডিত সেই কোডটো পঠাইছে সেইটো আপুনি লগ ইন কৰি ল'ব আৰু এনেকৈ লগ ইন কৰিলে এয়া ওলাই গ'ল দেখিলেনে ইয়াত 10 নম্বৰত লিখা আছে ডেলিমোশন ওয়েলকাম টু ডেলিমোশন হাই দেখিলে এই কোডটো আপুনি নি বহাব লাগিব কপি কৰি ল'ব কপি কৰি লৈ কোড বিচাৰিছে ইয়াত আপুনি বহাই দিয়ক মই যেনেকৈ দেখাইছোঁ তেনেকৈ কৰক এটো ভেৰিফাই কৰক আপুনি ভেৰিফাই কৰি দিয়াৰ পিছত আপোনাৰ ভেৰিফাই হৈ গ'ল দেখিলেনে এতিয়া মেনেজ প্ৰফাইলত যদি আপুনি যায় মেনেজ প্ৰফাইলত গৈ আপুনি কাম কৰিব পাৰে আপোনাৰ প্ৰফাইলটো চেঞ্জ কৰিব পাৰে চেনেল নেম মই যিটো মেইল আইডি দিছিলোঁ হেতুকে লৈ আছে মই চেনেল নেম দি দিলোঁ যেনিবা ধৰি লওক কাকু VIDEO কাকু ভিডিঅ' দিলোঁ হ'ল তাৰপিছতে ইউজাৰ নেম মই কি দিম কাকু ভিডিঅ'ই দি দিলোঁ হা নাই এইটো স্পেচ দিব নোৱাৰি বুলি কৈছে কাকু VIDEO কাকু ভিডিঅ' দি দিলোঁ হা তাৰপিছতে আপোনাৰ টেগলাইন আপুনি টেগলাইন দিব পাৰে চেনেলটো কিহৰ হয় কি হয় আপুনি লিখিব পাৰে ডেসক্ৰিপচনত আপুনি লিখিব পাৰে সম্পূৰ্ণ বেলেগ হ'ব আপুনি কি পাৰপজত খুলিছে আপুনি কি ভিডিঅ' দিব তেনে ধৰণে আপুনি ডেসক্ৰিপচনবোৰ ভৰাব যদি ৰেচিপিৰ হয় ৰেচিপি ট্ৰেভেলিংৰ হলে ট্ৰেভেলিংৰ ওপৰত আপোনাৰ চেনেলটোৰ ওপৰত কিবা এটা আপুনি মন্তব্য দিব আৰু কাৰেন্টলি আপুনি ইয়াত ইণ্ডিয়া কৰি দিব আমি ইণ্ডিয়াৰ মানুহ ইণ্ডিয়া হৈ আছে হৈ গ'ল আৰু আপোনাৰ এখন পিকচাৰ লাগিব নহয় নে পিকচাৰখন লবৰ কাৰণে আপুনি আপলোড ইমেজ এয়া যাওক আপলোড ইমেজত গুচি যাওক এখন পিকচাৰ আপুনি দি দিয়ক মোৰ ইয়াত পিকচাৰ নাই নহলে দি দেখালো হলে পিকচাৰ দিব নোৱাৰিলো পিকচাৰ আপলোড হৈ যাব আপলোড হোৱাৰ পিছত আপুনি সেভ কৰি দিব সেভ কৰি দিয়াৰ লগে লগে আপোনাৰ পিকচাৰখন ইয়াত আহি যাব যেনেকৈ মোৰ আহি আছে ডেলিমোশনৰ তাত হৈ গ'ল সেভ কৰি দিব তাৰপিছত এতিয়া সেভ কৰি দিলে এই চেনেলটোৰ নাম হৈ গ'লে কাকু ভিডিঅ' তাৰপিছতে এই বাকিখিনি এনেকুৱা ধৰণৰ হৈ গ'ল আপোনালোকৰ চেনেল খোল খাই গ'ল এতিয়া আহিব আপোনালোকে ভিডিঅ' কেনেকৈ আপলোড দিব নহয় নে ইয়াত জানিবলগীয়া বহুত কথা আছে একটা ভিডিঅ'ত সাঙুৰি নলওঁ নেকি মই এটাকৈ দেখাই যাম এতিয়া ফটো আপলোডটো মই দেখালো কিন্তু মোৰ ফটো নাপালো মই আপলোড কৰি দিবলৈ ঠিক আছে মই জাস্ট এক্সাম্পল হিচাপে দিছো আপুনি এতিয়া ভিডিঅ' আপলোড কৰিব লাগে ভিডিঅ' আপলোড কৰিবলৈ হলে কি কৰিব এই মিডিয়াত যাব মই দেখাইছো চাওক আকৌ এবাৰ দেখাইছো এই মিডিয়াৰ পিছত ভিডিঅ'ত চুই দিয়ক হল ভিডিঅ'ত চুই দিলে এড ভিডিঅ' আহিলে দেখিলে ইয়াত এড ভিডিঅ' আছে এই এড ভিডিঅ'ত আপুনি যদি ক্লিক কৰে সিলেক্ট ভিডিঅ' ফাইলছ মই বিচাৰিম মই থৈছো ডেস্কটপত এটা ফাইল কৰি এক্সপোৰ্টত কৰি মই এটা এটো ডিগবৈ গল্ফ কোৰ্স এন্ড সেকেন্ড ওয়ার্ল্ড ওয়ার বাংকাৰ এটোটা মই ভিডিঅ'ত আপলোড কৰি দেখাইছো চাওক সিলেক্ট কৰিলো এটো ওপেন কৰিলো ই এতিয়া আপলোড হ'বলে লাগিব অকনমান টাইম লাগিব কাৰণ নেটৱৰ্কটোৰ ওপৰত কথা আপোনাৰ যদি নেটৱৰ্ক বেছি ভাল হৈ আছে তেনেহলে সোনকালে আপলোড হৈ যাব ইয়াত এতিয়া আপলোড হ'বলে ধৰিছে দেখিছেনে ইয়াত এটো দেখিছে ডিগবৈ গল্ফ কোৰ্স এতিয়া ইয়াত টাইটেলটো মই আসলে ভিডিঅ'টো লিখি থৈছিলো যেনেকৈ তেনেকৈ আহি গৈছে ডিগবৈ গল্ফ কোৰ্স এন্ড সেকেন্ড ওয়ার্ল্ড ওয়ার বাংকাৰ এনেকৈ লিখিছিলো আৰু আপুনি ডেসক্ৰিপচনতো এনে ধৰণে আপুনি যি মন যায় লিখিব পাৰে ভিডিঅ'টোৰ ওপৰত তাৰপৰা আপোনাৰ কেটেগৰী কি এই ভিডিঅ'টো ধৰক আপোনাৰ এনি এসইও বুলি কোৱা হয় আপোনাৰ কি হয় এডুকেশ্যন পাৰপজত বনোৱা নেকি বা গেমিং নেকি
মানে কি কিবা ক্ৰিয়েটিভিটি আছে নি বা কমেডি নেকি এণ্টাৰটেইনমেণ্ট নেকি এনেকুৱা ধৰণৰ এইটো এটা ধৰক এডুকেশ্যন সোমাই আছে মই এডুকেশ্যনৰ কথাই কৈছোঁ জানিব লগা কথা আছে গতিকে এডুকেশ্যন কৰি দিলোঁ আপোনালোকে চাই যাওক তাৰপিছতে লেংগুৱেজ কি ইংলিছটো চিলেক্ট হৈ আছে কিন্তু আছামিজটো আছে নি চাওঁচোন আছামিজটো গুগলত অলৰেডিটো আহিলেই আমি আছামিজ কৰি দিলোঁ গম পালে আছামিজ এতিয়া ইয়াত ছাবটাইটেলো আপুনি কৰিব পাৰে ছাবটাইটেল মানে কি বুজিছেনে ভিডিঅ'টো যেতিয়া প্লে হৈ থাকে তলত এটা মানে বেলেগ ভাষাৰ লেংগুৱেজ চলি থাকে হা সেই ছাবটাইটেলটো আপুনি বিচাৰে নেকি ইয়াত ছাবটাইটেল আপুনি কৰিব পাৰে তাত যদি চিলেক্ট কৰি দিয়ে ইয়াত আহি আছে আপোনাৰ আৰবিক বুলগেৰিয়ান এনেকৈ আহি আছে ইয়াত হিন্দী বা ইংৰাজী কৰিব পাৰি হিন্দীটো আছে হিন্দীটো কৰি দিছোঁ এতিয়া নেক্সটত আমি যাব পাৰোঁ এইখিনি প্ৰায় হৈ গৈছে কাম ইয়াত নেক্সটত মই ক্লিক কৰিলোঁ দেখিলে এতিয়া সুধিছে ইজ ইয়ৰ কণ্টেণ্ট ক্ৰিয়েট ফৰ কিডছ আপুনি এই ভিডিঅ'টো সৰু ল'ৰা ছোৱালীৰ কাৰণে বনাইছে নেকি যদি সৰু ল'ৰা ছোৱালীৰ কাৰণে বনাইছে তেনেহ'লে আপুনি ইয়েছ ক'ব আৰু যদি সৰু ল'ৰা ছোৱালীৰ কাৰণে বনোৱা নাই আপুনি ন' ক'ব বুজি পাইছে নহয় তাৰপিছতে ৰেষ্ট্ৰিক্টেড এক্সেছ টু চেনচিটিভ কণ্টেণ্ট কিবা এনেকুৱা ধৰণৰ ৰেষ্ট্ৰিক্টেড কণ্টেণ্ট আছে নেকি বা পেইড পাৰ্টনাৰশ্বিপ আছে নেকি কোনোবা কোম্পানীৰ হৈ আপুনি পাৰ্টনাৰশ্বিপ কৰিছে নেকি মানে পেইড প্ৰমোশ্যন কৰিছে নেকি পইচা লৈ আপুনি ভিডিঅ'টো বনাইছে নেকি এইখিনি যদি আপোনাৰ এইকেইটা হয় তেনেহ'লে আপুনি এইটো ইয়াত ক্লিক কৰি দিব হা যদি এজ ৰেষ্ট্ৰিক্টেড হয় বোলে নহয় এনেকৈ পূৰণচিন হ'বলৈ হৈ থাকিবলৈ দিব দুইটাত জেনেৰেলি তেনেকুৱা ধৰণৰ আমি ভিডিঅ' নবনাওঁ যিহেতু গতিকে এই দুটা তলৰ দুটা পূৰণচিন হৈ থাকিব ওপৰতো নহ'ব হ'ল এতিয়া নেক্সট যাম নেক্সট যোৱাৰ লগে লগে হ'ব কি ভিজিবিলিটিত হ'ব কি পাব্লিক প্ৰাইভেট এইকেইটা আছে বা আপুনি ইয়াত প্লেলিষ্টটো বনাব পাৰে প্লেলিষ্ট বনোৱা এইখিনি দীঘল হ'ব মই পিছত দেখাম আপুনি পাব্লিক কৰিম আমি গতিকে পাব্লিকত ক্লিকটো কৰি থ'ব আৰু আপুনি সেভ কৰি দিব ইয়াত সেভ হৈ আছে চাওক অপটিমাইজিং 96% হৈ আছে অলৰেডি প্ৰায় আপলোড শেষ হ'বলৈ হৈ গৈছে এইখিনি মই আপোনালোকক শিকাই থাকোঁতে এতিয়া চাব মোৰ ভিডিঅ' সম্পূৰ্ণ আপোনাৰ তাত আহিব এই ঠাইডোখৰলৈ আপুনি কেনেকৈ আহিব লাগিব মই ক'লোঁ মোৰ ডেছক্ৰিপশ্যনত লিংক এটা আছে যিটো ডেইলি মোশ্যন বুলি লিখি মই এটা লিংক দিছোঁ তাত আপুনি ক্লিক কৰিব ভিডিঅ'টো অলপ প্লে হ'বলৈ দিব তাৰপিছতে চাইন ইনত আহিব তাৰ যিসকলে অলৰেডি খুলি থৈছে তেওঁলোকে লগ ইনত গ'লেও হ'ব ইয়াৰ প্ৰায় 6 মিনিট 34 ছেকেণ্ডৰ এটা ভিডিঅ' এইটো আপলোড হৈ আছে এতিয়া এইটো আপলোড হোৱাৰ পিছত আমি পাই যাম এতিয়া মোৰ একাউণ্টটো এয়া আপলোড হৈ গ'ল দেখিলেনে আপলোড হৈ গ'ল এইটো এতিয়া মই এইটো ক্লোজ কৰি দিব পাৰোঁ এইটো ভিডিঅ' দেখিলে এই ভিডিঅ'টো মই দেখাইছোঁ চাওক এইটো আপলোড হৈ গ'ল অলৰেডি এইটো আপুনি চাব পাৰে এইটো ক্লিক কৰি প্লে কৰি চাব পাৰে হা এনেকৈ দ্বিতীয় মহাযুদ্ধত ব্যৱহাৰ নিজে নোচোৱাটো ভাল গতিকে এইখিনিয়ে কথা সদ্যহতে আপোনালোকে জানি লওক ইয়াত ভিডিঅ' দি থাকক যেতিয়া আপোনাৰ গোটেই চেনেলটোত আহি 1000জন ব্যক্তি আপোনাৰ ইয়াত গোট খাব তেতিয়াই আপোনাৰ মানে ভিউজ গোট খাব 1000জন ধৰক এই আপলোড কৰা ভিডিঅ'টো 10জন আহিলে আকৌ কোনোবা এটা ভিডিঅ'ত 100জন আহিলে কোনোবা এটা 200জন আহিলে এনেকৈ যেতিয়া 1000জন ব্যক্তিৰ মানে কাউণ্ট হ'ব তেতিয়া আপোনাৰ এই চেনেলটো মনিটাইজ হ'ব আৰু ইউটিউবৰ ধৰণৰ ইমান টাফ নহয় বহুত সহজ গতিকে দেৰি নকৰিব মই টেলিগ্ৰাম চেনেলৰ লিংকটো দি থৈছোঁ তাত আপোনালোকে জইন হৈ থাকিলে মোৰ এনেকুৱা ধৰণৰ আৰ্নিং ভিডিঅ' বহুত পাই থাকিব আৰু বিভিন্ন ধৰণৰ আপডেট পাব কিবা অসুবিধা হ'লেও মই যিমান পাৰোঁ সহায় কৰিবলৈ যত্ন কৰিম আৰু ডেইলি মোশ্যন বুলি যিটো আছে লিংক তাত ক্লিক কৰি আপোনালোকে এইটো জইন হওক ঠিক আছে দেৰি নকৰিব অতি সোনকালে যাওক আৰু কৰি লওক ইউটিউবতকে বহুত বেছি লাভান্বিত হ'ব ডেইলি মোশ্যনৰ ভিডিঅ' বনালে এতিয়াতো আপোনালোকে গম পালে কেনেকৈ ডেইলি মোশ্যনত একাউণ্ট খুলি কেনেকৈ ভিডিঅ' আপলোড কৰি কেনেকৈ SEO কৰিব লাগে এই গোটেইখিনি আপোনালোকে গম পালে আৰু গম পোৱাৰ পিছত আৰু ৰৈ নাথাকিব আপোনালোকে হা আপোনালোকে সোনকালে খোলক খুলি লৈ আপোনালোকে তাত কাম আৰম্ভ কৰক প্ৰথমতে আপোনালোকৰ ভিউজ তেনে কম আহিব মোৰো কম আহি আছে আৰম্ভ কৰিছোহে কিবা এটাতো আৰম্ভ কৰিব লাগিব নহয় জানো তেতিয়াহে হ'ব গতিকে আপোনালোকে আৰম্ভ কৰক আমাৰ সকলো ৰাইজ আছেই আহিব তাত ভিডিঅ' চাব সকলোৱে লাভালাভ তাৰ পৰা পাব ইউটিউবতকৈ বেছিকৈ ঠিক আছে দিয়ক দেৰি নকৰিব ডেছক্ৰিপশ্যনত লিংক আছে কিহৰ টেলিগ্ৰাম চেনেলৰ তাত জইন হৈ থাকক আপোনালোকে বিভিন্ন ধৰণৰ এনেকুৱা ধৰণৰ আৰ্নিং ৰিলেটেড আপডেটবোৰ পাই থাকিবৰ কাৰণে
বাই বাই।